Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধুসকল আজি আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈ আছোঁ অতি গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত ভিডিঅ' আৰু আমাৰ টপিকটো হ'ল ৰাইট টু এডুকেশ্যন অৰ্থাৎ আৰ টি ই 2009 গতিকে 2009 বৰ্ষৰ যিখন ৰাইট টু এডুকেশ্যন অৰ্থাৎ আমাৰ শিক্ষাৰ অধিকাৰ আইন আছিল সেই আইনখনত কি আছে আমি এই ভিডিঅ'টোৰ জৰিয়তে সেইখিনি কথা জানিবলৈ চেষ্টা কৰিম এই ভিডিঅ'টোত আমি যিখিনি কথা আলোচনা কৰিম এই গোটেইখিনি কথা আমাৰ আহিবলগীয়া ডি এল এডৰ যিটো আমাৰ প্ৰি এণ্ট্ৰি টেষ্ট হ'ব তাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ আমাৰ ডাইৰেক্টলি চিলেবাছত এই টপিকটো যদিও সন্নিৱিষ্ট কৰা হোৱা নাই তাত যিখিনি আমাৰ জেনেৰেল নলেজৰ ছেকশ্যন আছে সেই ছেকশ্যনৰ ভিতৰত কিন্তু ইয়াৰ পৰা ভালেকেইটাও কুৱেশ্যন আহিব বুলি আমি আশা কৰিব পাৰোঁ কাৰণ আগে পিছে যিমানবোৰ এক্সাম হৈছে তাত ইয়াৰ ওপৰত দুই তিনিটা কুৱেশ্যন দেখিবলৈ পোৱা যায় গতিকে সেয়েহে যি এই ভিডিঅ'টোত এই আমাৰ আৰ টিৰ বিষয়ে থুলমূলকৈ কিছু কথা জানিবলৈ চেষ্টা কৰোঁ আহাচোন আমাৰ ইয়াত যিখিনি মেইন মেইন পইণ্ট আমি সেই মেইন মেইন পইণ্টখিনি আমি ইয়াত আলোচনা কৰিম গতিকে প্ৰথমতে আমি ইয়াত জানিম যে আমাৰ ইয়াত লিখিছে যে ৰাইট টু এডুকেশ্যন এক্ট হোৱাট ইজ দ্য এক্ট এবাউট গতিকে এই আচলতে যিখন আইন এই আইনখননো কি গতিকে আমাৰ ইয়াত তিনিটা পইণ্ট আউট কৰা হৈছে এক নম্বৰ পইণ্টটো হ'ল যে এভৰি চাইল্ড বিটুইন দ্য এজ অফ 6 to 12 ইয়াৰ্ছ হেজ দ্য ৰাইট টু ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন দিছ ইজ ষ্টেটেড এজ ফাৰ দ্য 18th কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট ফায়াৰ আৰ্টিকেল 21A দ্য ৰাইট টু এডুকেশ্যন এক্ট 6 গিভ এন এফেক্ট টু দ্য এমেণ্ডমেণ্ট গতিকে আমাৰ এই যিটো আমাৰ প্ৰথম আমাৰ যিটো টপিক বা যিটো আমাৰ প্ৰথম পইণ্ট দিছে সেই পইণ্টটোত আমাক কৈছে যে আচলতে এই ৰাইট টু এডুকেশ্যন এক্টৰ জৰিয়তে 6-14 বয়সৰ যিখিনি শিশু আছে তেওঁলোকে আমাৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা পাব লাগিব আৰু এই যিটো আমাৰ এই যিখিনি আমাৰ কথা উল্লেখ আছে এইখিনি আমাৰ আৰ্টিকেল নম্বৰ 21A ভিতৰত সন্নিৱিষ্ট কৰা হৈছে গতিকে এইখিনি আমাৰ ইম্পৰ্টেণ্ট পইণ্ট জেনেৰেল নলেজৰ কাৰণে গতিকে এইখিনি সুধিব পাৰি যে আমাৰ আৰ টিৰ আমাৰ মেইন উদ্দেশ্যটো কি আছিল এইটো মেইন উদ্দেশ্য আৰু কোনটো আমাৰ ইয়াত আৰ্টিকেলৰ ভিতৰত সন্নিৱিষ্ট আছে এইটো হ'ব 21A নেক্সট আমাৰ 2 পইণ্টত কৈছে যে দ্য গভৰ্ণমেণ্ট স্কুল শ্বেল প্ৰভাইড ফ্ৰী এডুকেশ্যন টু দ্য টু অল দ্য ষ্টুডেণ্টছ এণ্ড দ্য স্কুলছ উইল বি মেনেজ বাই স্কুল মেনেজমেণ্ট কমিটি অৰ্থাৎ SMC প্ৰাইভেট স্কুল শ্বেল এডমিট এটলিষ্ট 25% অফ দ্য চিলড্ৰেন ইন দিয়াৰ স্কুল উইথাউট এনি ফিজ গতিকে আমাৰ ইয়াত আৰু এটা কথা উল্লেখ কৰিছে যে আমাৰ যিবিলাক গভৰ্ণমেণ্ট স্কুল আছে তাত মানে কি সকলোবোৰ ফ্ৰী বিনামূলীয়াভাৱে প্ৰভাইড কৰা হ'ব সকলোবোৰ ক্ষেত্ৰত কিতাপ পত্ৰই হওক ইউনিফৰ্ম হওক সকলোবোৰ বিনামূলীয়া কোনো এডমিশ্যন ফিজো লোৱা নহয় আৰু যিসকল আমাৰ প্ৰাইভেট স্কুল আছে যিবোৰ প্ৰাইভেট স্কুল আছে সেই প্ৰাইভেট স্কুলবোৰতো আমাৰ কি কৰিব এটলিষ্ট অন্ততঃ 25% মানে 100 ষ্টুডেণ্টৰ মোটামুটি মিনিমাম আমাৰ 25 ষ্টুডেণ্টক কি কৰিব লাগিব ফ্ৰীতে পঢ়ুৱাব লাগিব একৰ্ডিং টু এক্ট নেক্সট আমাৰ 3 ইয়াত যিটো মেইন পইণ্ট তাত কৈছে যে দ্য নেশ্যনেল কমিশ্যন অফ ফৰ এলিমেণ্টেৰী এডুকেশ্যন শ্বেল বি কনষ্টিটিউট টু দ্য মনিটৰ অল দ্য এছপেক্টছ অফ এলিমেণ্টেৰী এডুকেশ্যন ইনক্লুডিং কোৱালিটি গতিকে আমাৰ ইয়াত আমাৰ নেশ্যনেল কমিশ্যন অফ এলিমেণ্টেৰী এডুকেশ্যনে কি কৰিব এই সকলোবোৰ এই যিবোৰ আমাৰ স্কুল আছে স্কুলবোৰ সকলোবোৰ কোৱালিটি তেওঁলোকে নিৰীক্ষণ কৰিব বুলি কৈছে গতিকে তেওঁলোকৰ আণ্ডাৰ সকলোবোৰ নিৰীক্ষণ কৰা হ'ব এই তিনিটা হ'ল আমাৰ ৰাইট টু এডুকেশ্যন এক্ট 2009ৰ মেইন পইণ্ট তাৰপিছত ইয়াৰ লগত জড়িত কোনখিনি আমাৰ মেইন মেইন ফিচাৰ্ছ আছে আমি তাৰ বিষয়ে আমি এতিয়া অলপ জানো আছোঁ মেইন ফিচাৰ্ছ অফ ৰাইট টু এডুকেশ্যন এক্ট 2009ৰ যিখিনি মেইন মেইন ফিচাৰ্ছ সেইখিনি আমি জানো প্ৰথমতে ইয়াত দিয়া আছে যে ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন টু অল চিলড্ৰেন অফ ইণ্ডিয়া ইন দ্য 6 to 14 এজ গ্ৰুপ অৰ্থাৎ আমাৰ 6-14 বয়সৰ ভিতৰত আমাৰ যিখিনি শিশু আছে প্ৰত্যেকজন শিশুৱে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা পাব লাগিব এতিয়া বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা কি আমাৰ ইয়াৰ পিছত আছে এই ভিডিঅ'টোত আমি পিছত সেইখিনি পাম নেক্সট আমাৰ নেক্সট পইণ্টটো আমাৰ ইয়াত কৈছে যে ন' চাইল্ড শ্বেল বি হেল্ড বেক এক্সপ্লেইন অৰ ৰিকুৱায়াৰ টু পাছ এ বৰ্ড এক্সামিনেশ্যন ইউনিট দ্য কমপ্লিশ্যন অফ এলিমেণ্টেৰী এডুকেশ্যন গতিকে এই যিটো পইণ্ট এই পইণ্টৰ জৰিয়তে কৈছে যে প্ৰত্যেকজন শিশুৱে মানে কি তেওঁৰ যিটো ক্লাছ পৰ্যায় হওক বা যিখিনি পৰীক্ষা হয় সেই পৰীক্ষাত তেওঁ উত্তীৰ্ণ হ'ব লাগিব তেওঁক ফেইল কৰি দিয়া বা তেওঁক আমি এক্সপেল কৰাৰ কোনো ধৰণৰ প্ৰভিজন নাথাকিব আৰু সেইটো কেনেকুৱা ধৰণে উত্তীৰ্ণ কৰাই দিয়া হ'ব তাৰ বাবেও আমাৰ বিশেষ বিশেষ কিছুমান নীতি অৱলম্বন কৰা হৈছে এনেকুৱা নহয় যে তেওঁ ষ্টুডেণ্টটো একো বহীত নিলিখিলেও পাছ কৰি দিব তেনেকুৱা নহয় তাৰ বাবে বিভিন্ন ধৰণৰ ৰুল আছে সেই ৰুলৰ মাজেৰে গৈ কিনে কৰাব লাগিব কিন্তু আমি সাধাৰণভাৱে সকলোৱে ভাবোঁ যে এনেই পাছ কৰে আচলতে সেইটো নহয় তাৰ বাবে কিছুমান আমাৰ ইয়াত
কৰিবলগীয়া কিছুমান নিয়মাৱলী আছে তাৰ মাজতে দেখি যাব নেক্সট আমাৰ 3 নম্বৰ আমাৰ যেটো ফিচাৰ্ছ সেইটো কৈছে যে ইফ এ চাইল্ড এবভ 6 ইয়ার্স অফ এজ হ্যাজ নট বিন অ্যাটেন্ড ইন এনি স্কুল অর কুড নট কমপ্লিটেড হিজ অর হার এলিমেন্টারি এডুকেশন দেন হি অর সি শ্যাল বি এডমিটেড ইন এ ক্লাস অ্যাপ্রোপ্রিয়েট to his or her age গটিকে এই টপিকটো আমাৰ আলটিমেটলি এটো কথা কৈছে যদিহে এজন শিশুৱে তেওঁৰ 6 বছৰ বয়স হৈলে ইতিমধ্যে তেওঁ কোনো প্ৰাথমিক শিক্ষা গ্ৰহণ কৰা নাই তেন্তে তেওঁৰ বয়স অনুযায়ী তেওঁ আসলতে যিটো ক্লাছত এডমিট হ'ব লাগে যিটো ক্লাছত তেওঁ পাঠদান কৰিব পাৰিব লাগে এই ক্লাছটোত ডাইৰেক্টলি এডমিশন দিব পৰা প্ৰভিজন এটা ৰখা হৈছে এই এক্টখনৰ জৰিয়তে তাৰ পিছত আমাৰ ইয়াত লিখিছে যে এইট চাইল্ড হু কমপ্লিটছ এলিমেণ্টেৰী এডুকেশ্যন শ্বেল বি অৱাৰ্ডেড এ চাৰ্টিফিকেট গতিকে আমাৰ ইয়াত কি কৈছে যে যদিহে এজন ষ্টুডেণ্টে তেওঁৰ এলিমেণ্টেৰী এডুকেশ্যনটো সমাপ্ত কৰে তেন্তে তেওঁক এখন চাৰ্টিফিকেট দিয়া হ'ব আৰু চাৰ্টিফিকেটেৰে তেওঁক কি কৰা হ'ব পুৰস্কৃত কৰা হ'ব আৰু সেইটোৱে ষ্টুডেণ্টক কি কৰে আমাক মটিভেশ্যন দিয়ে গতিকে সেইকাৰণে আমাৰ এইটো ব্যৱস্থা ৰখা হৈছে নেক্সট আমাৰ কৈছে যে কল নিড টু বি টেকেন ফৰ এ ফিক্স ষ্টুডেণ্ট টিচাৰ ৰেচিঅ' গতিকে আমাৰ এটা ষ্টুডেণ্ট টিচাৰ ৰেচিঅ' এটা থাকিব লাগে আজি আমাৰ কিমানজন ষ্টুডেণ্টৰ অনুপাতে এজন শিক্ষক থাকিব লাগিব এনেই আমাৰ জনামতে এইটো 32:1 অৰ্থাৎ এজন শিক্ষকৰ তুলনাত প্ৰায় 30 ষ্টুডেণ্ট থাকিব পাৰে গতিকে তেনেকুৱা ধৰণে এটা ৰেচিঅ' মেইনটেইন কৰি কিনেহে চলাব লাগিব স্কুলবোৰ নেক্সট আমাৰ পইণ্টটো আছে যে 25% ৰিজাৰ্ভেশ্যন অফ ইকনমিকেলি ডিছএডভান্টেজ কমিউনিটিজ ইন এডমিশ্যন টু ক্লাছ 1 ইন অল প্ৰাইভেট স্কুল টু বি টান গতিকে কৈছে যে যিখিনি আমাৰ কমিউনিটিৰ ফালৰ পৰা যিখিনি আমাৰ ডিছএডভান্টেজ কমিউনিটি আছে ইকনমিকেলি সেইখিনি কি কৰা হ'ব প্ৰাইভেট স্কুলৰ এডমিশ্যনৰ ক্ষেত্ৰত 25% ৰিজাৰ্ভেশ্যন ল'ব লাগিব আৰু এইটোৰ পৰা আমি এটা সহজ এটা উদাহৰণ ল'ব পাৰোঁ আমাৰ অলপতে এখন ইৰফান খানৰ ছুপাৰ হিট এখন মুভি আহিছিল যাৰ নাম আছিল হিন্দী মিডিয়াম আৰু সেই হিন্দী মিডিয়াম যিখন ফিল্ম আছিল তাতে এই যিটো ঘটনা এই ঘটনাবোৰটো ভালদৰে দেখুওৱা হৈছিল যে কেনেকুৱা ধৰণে ৰিজাৰ্ভেশ্যন থাকে প্ৰাইভেট স্কুলত আৰু সেই ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত তাত চিনেমাখনত কিছু গাফিলতি হোৱাটো দেখুৱাইছিল নেক্সট আমাৰ ইয়াত কৈছে যে improvement in the quality of education is important গতিকে আমাৰ এডুকেশ্যনৰ যিটো কোৱালিটি শিক্ষাৰ যিটো মানদণ্ড সেইটো উন্নতিকৰণৰ এটা ব্যৱস্থা হাতত লৈ হ'ব যিটো এটা ইম্পৰ্টেণ্ট বুলি কৈছে আমাৰ যিটো নেক্সট ফিচাৰ্ছ সেই নেক্সট ফিচাৰ্ছত কৈছে যে স্কুল টিচাৰ উইল নিড এডুক্ট প্ৰফেচনেল ডিগ্ৰী উইথইন 5 years অৰ লেছ উইল লছ জব গতিকে আমাৰ আজি কেইবছৰমান আগত দেখিবলৈ পোৱা গৈছিল যে যিবোৰ আমাৰ চৰকাৰী বিদ্যালয়সমূহৰ টিচাৰ আছিল আমাৰ বিশেষকৈ আমাৰ প্ৰাইমেৰী লেভেলৰ তেওঁলোকে আমাৰ যিটো প্ৰফেচনেল টিচাৰৰ কোৰ্ছ ডি এল এড বা বি এড তেওঁলোকে কৰিছিল কিয় কৰিছিল এই যিটো অৰ্ডাৰ সেই অৰ্ডাৰ অনুযায়ী কৰিছিল যে তেওঁলোকক 5 বছৰৰ ভিতৰত যদিহে কাৰোবাৰ ট্ৰেইনিং নাই প্ৰপাৰ ট্ৰেইনিং নাই বা তেওঁলোকৰ প্ৰপাৰ ইয়াৰ মানে শিক্ষাৰ তেওঁলোকৰ কোনো ধৰণৰ ডিগ্ৰী ডিপ্ল'মা নাই তেন্তে 5 বছৰৰ ভিতৰত তেওঁলোকক সেই ডিগ্ৰীটো বা ডিপ্ল'মাটো ল'বলৈ অনুৰোধ জনোৱা আছিল যদিহে তেওঁ সেইটো নলয় তেন্তে চাকৰিৰ পৰা তেওঁলোকক বহিষ্কৃত কৰা হ'ব তেনেকুৱা ধৰণৰ এটা ৰুল কৰা হৈছিল যাৰ কাৰণে ইয়াৰ হুৰাহুৰিটো দেখিবলৈ পোৱা গৈছিল বেছিকৈ ডি এল এডৰ ক্ষেত্ৰত নেক্সট আমাৰ পইণ্টটো আছে যে আমাৰ স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰ হুৱেৰ ডিজ ইজ এ প্ৰব্লেম এইটো এটা আমাৰ প্ৰব্লেম বুলি কৈছে নিড টু বি ইম্প্ৰুভ ইন এভৰি 3 years এলছ ৰিকগনেশ্যন উইল বি কেঞ্চেল গতিকে কৈছে যে স্কুলৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ আন্তঃগাঁথনি সেই আন্তঃগাঁথনিটো অতি সোনকালে ভাল কৰাৰ কাৰণে এটা অৰ্ডাৰ দিয়া হৈছিল বা এই আইনখনৰ জৰিয়তে কোৱা হৈছিল নহ'লে তেওঁলোকৰ যিটো ৰিকগনেশ্যন সেইটো কেঞ্চেল কৰা হ'ব বুলি কোৱা হৈছিল নেক্সট আমাৰ কৈছে যে ফাইনেন্সিয়েলি বাৰ্ডেন উইল বি শ্বেয়াৰ্ড বিটুইন দ্য ষ্টেট এণ্ড দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট গতিকে স্কুলৰ যিখিনি আমাৰ ফাইনেন্সিয়েল যিখিনি আমাৰ বিত্তীয় যিখিনি সা সুবিধা সেইখিনি চেণ্ট্ৰেল আৰু ষ্টেট দুয়োটাৰ ফালৰ পৰাই প্ৰভাইড কৰা হ'ব বুলি কোৱা হৈছিল এই বিলখনৰ জৰিয়তে গতিকে এইখিনি আছিল আমাৰ মেইন ফিচাৰ্ছ আমাৰ আৰ টি অৰ্থাৎ ৰাইট টু এডুকেশ্যন 2009ৰ তাৰপিছত আমাৰ ইয়াত এটা ইম্পৰ্টেণ্ট আৰু আহিব যে আমি অলপতে কৈছিলোঁ যে আমি জানিম যে হোৱাট ইজ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন গতিকে এই যিখিনি কথা এইখিনি আমাৰ যিসকলে ডি এল এডত মানে এডমিশ্যন ল'ব বা পেড পাছ কৰি তেওঁলোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ কাৰণ এইখিনি আমাৰ আহিবলগীয়া যিমানখিনি আমাৰ এডুকেশ্যন সংক্ৰান্তীয় প্লেটফৰ্ম আছে বা পঢ়া আছে বা পৰীক্ষা আছে সকলোবোৰতে এইটো প্ৰয়োজনীয় গতিকে এইটো ভালদৰে অলপ বুজি লোৱা উচিত ইয়াত দেখিছে যে এজ চিলড্ৰেন বিটুইন দ্য এজেছ অফ 6 and 14 শ্বেল হেভ দ্য ৰাইট টু ফ্ৰী এণ্ড কম্পালচৰি এলিমেণ্টেৰী এডুকেশ্যন এট এ নেইবাৰহুড স্কুল গতিকে কৈছে যে এজন শিশু যাৰ বয়সৰ পৰা 14 বছৰৰ ভিতৰত তেওঁৰ কাষৰ যিখন স্কুল বা যিকোনো স্কুলতে নহওক চৰকাৰী বিদ্যালয়ত তেওঁ ফ্ৰী এণ্ড কম্পালচৰি অৰ্থাৎ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা পাব লাগিব এতিয়া বিনামূলীয়া আৰু বাধ্যতামূলক বুলি ইয়াত কি কৈছে যে দেয়াৰ ইজ ন' ডাইৰেক্ট স্কুল ফিজ ইয়াত কোনো ধৰণৰ ডাইৰেক্ট স্কুল ফিজ নাথাকিব
তাৰ কৈছে যে ইনডাইরেক্ট কস্ট আৰু অন্যান্য ধৰণৰ পৰোক্ষভাৱে যেবোৰ কস্ট লোৱা যেনে কোৱা ধৰণৰ আমাৰ ইউনিফৰ্মৰ নামত টেক্সটবুকৰ নামত মিড ডে মিলছ তাৰ আমাৰ ট্ৰান্সপৰ্টেচনে সকলোবোৰৰ নামত স্কুলে কোনো ধৰণৰ ষ্টুডেণ্টৰ পৰা ফিজ কালেক্ট কৰিব নোৱাৰিব তাৰ কৈছে যে টু বি বাৰ্ণ্ড বাই দ্য চাইল্ড অৰ দ্য পেৰেণ্টছ টু বি অপটেইন এলিমেণ্টাৰী এডুকেশ্যন গতিকে আমাৰ শিশুৰ পৰা এইটো বোজা হ'ব নোৱাৰিব আমাৰ কিতাপ পত্ৰৰ হওক ইউনিফৰ্মৰ হওক বা অন্যান্য ফিজৰ ক্ষেত্ৰত সেইটো শিশুৰ ওপৰত বোজা এটা হ'ব নোৱাৰিব এইটো টোটেলি ফ্ৰী হ'ব লাগিব দ্য গভৰ্ণমেণ্ট উইল প্ৰভাইড স্কুলিং ফিজ অফ কোৰ্ছ আনটিল এ চিলড্ৰেন্স এলিমেণ্টাৰী এডুকেশ্যন ইজ কমপ্লিটেড যেতিয়ালৈকে তেওঁ এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ ক্লাছ এইটলৈ যেতিয়ালৈকে তেওঁলোকে তেওঁলোকৰ পঢ়াটো কমপ্লিট নকৰে তেতিয়ালৈকে সকলোবোৰ খৰচ গভৰ্ণমেণ্টে বহন কৰিব বুলি কৈছে আমাৰ গাৰ্জেনসকলে বা ষ্টুডেণ্টৰ ওপৰত কোনো ধৰণৰ বোজা থাকিব নোৱাৰিব সেইকাৰণে ইয়াৰ এই যিটো আমাৰ এই একখন কোৱা চিলড্ৰেন উইথাউট বাৰ্ডেন বোজাবিহীন শিক্ষা আৰু কৈছে যে ফ্ৰী এণ্ড কম্পালচৰি ফ্ৰী এণ্ড কম্পালচৰি ফ্ৰী মানে সকলোবোৰ বিনামূলীয়া আৰু কম্পালচৰি মানে কি এইটো আমাৰ বাধ্যতামূলক হ'ব লাগিব ছৰ পৰা চৈধ্য বছৰৰ ভিতৰত শিশুখিনিয়ে তেওঁলোকে তেওঁলোকৰ এলিমেণ্টাৰী এডুকেশ্যন অন্ততঃ ক্লাছ এইটলৈ তেওঁলোকে পঢ়াটো পাব লাগিব আৰু ইয়াত যোনে বাধা দিয়ে স্কুল কৰ্তৃপক্ষই হওক বা গাৰ্জেনেই হওক বা অন্যান্য ঘৰৰ মেম্বাৰেই হওক যোনেই নহওক যদিহে কোনোবা এজন শিশুক বাধা দিয়ে তেনেহ'লে তেওঁৰ এগেইনষ্টত কেছ ফাইল কৰা হয় বা তেওঁ সেইটো আনলিগেল কাম কৰা বুলি কোৱা হয় বা ধাৰ্য কৰা হয় গতিকে এইটো আমাৰ আছিল এই এক্টখনৰ আটাইতকৈ ইম্পৰ্টেণ্ট বিষয়বস্তু তাৰপিছত আমাৰ ইয়াত আৰু জানিবলগীয়া আছে যে এইটো যি এলিজিবিলিটি ফৰ টিচাৰ শিক্ষকসকলৰ বাবে এলিজিবিলিটি কি থাকিব লাগিব কেনেকুৱা ধৰণৰ আৰ্হতা থাকিব লাগিব ইয়াত কৈছে যে দ্য ফলোয়িং পাৰ্চন শ্বেল বি এলিজিবল ফৰ এপিয়াৰিং ইন দ্য টেট গতিকে আমাৰ টেটৰ কথাটো কোৱা হৈছে ইতিমধ্যে আমি টেটৰ বিষয়ে জানো যে আমাৰ টিচাৰ এলিজিবিলিটি টেষ্ট গতিকে যিসকলে টেটত উত্তীৰ্ণ হয় তেওঁলোকেহে এজন শিক্ষক হোৱাৰ বাবে বৰ্তমান সময়ত আৰ্হতা গ্ৰহণ কৰিলে গতিকে ইয়াৰ ক্ষেত্ৰত আমি প্ৰথমতে টেট কোনে দিব পাৰিব সেইটো আমি জানিব লাগিব গতিকে আমাৰ ইয়াত কৈছে যে এ পাৰ্চন হু হেজ একোৱাৰ দ্য একাডেমিক এণ্ড প্ৰফেচনেল কোৱালিফিকেশ্যন স্পেচিফাইড ইন দ্য এন চি টি চি নটিফিকেশ্যন ডেটেড 23rd August 2020 গতিকে কোনে দিব পাৰিব টেট প্ৰথম কথা কৈছে যে আমাৰ এন চি টি ই গতিকে আমাৰ এন চি টিৰ ফুল মিনিঙো আহিব পাৰে পৰীক্ষাত গতিকে আমাৰ এন চি টিৰ ফুল মিনিং হ'ল নেশ্যনেল কাউন্সিল অফ টিচাৰ্ছ ট্ৰেইনিং গতিকে তেওঁলোকৰ যিটো নটিফিকেশ্যন আছিল 2010 চনৰ 23 আগষ্টত সেই নটিফিকেশ্যন মতে যিসকলে কোৱালিফিকেশ্যনবোৰ লৈছে তেওঁলোকে টেট দিবৰ কাৰণে ইলিজিবল হ'ব বুলি কৈছে নেক্সট আমাৰ ইয়াত কৈছে যে নেক্সট যিটো আমাৰ ইয়াত দুই নম্বৰ যিটো পইণ্ট আছে তাত কৈছে যে এ পাৰ্চন হু ইজ পাৰ্চুইং এনি অফ দ্য টিচাৰ এডুকেশ্যন কোৰ্চেছ ৰিকগনাইজ বাই দ্য এন চি টি চি অৰ দ্য আৰ চি আই এজ দ্য কেছ মে বি specified in the NCTE notification dated 23rd August 2010 গতিকে আমাৰ ইয়াত এইটো কথাও কৈছে যিসকল পাৰ্চনে আমাৰ কি কৰিছে কোনো ধৰণৰ টিচাৰ এডুকেশ্যন কোৰ্চ কৰিছে যিটো আমাৰ ডি এল এড এটা তেনেকুৱা ধৰণৰ পাৰ্চনে টেট দিব পাৰিব টিচাৰ্চ এলিজিবিলিটি টেষ্টটো দিব পাৰিব গতিকে এইটোতে হ'ল আমাৰ মেইন পইণ্ট আমাৰ এজন শিক্ষক হোৱাৰ বাবে আৰ্হতাৰ যিটো লাগে তাৰ বাবে গতিকে এই যিখিনি আমাৰ আৰ টি 2009 আছিল এইখিনি আমাৰ তাত মেইন মেইন বিষয়বস্তু তাৰ ভিতৰত আৰু অন্যান্য কথা আছে কিন্তু আমি ইয়াত যিখিনি মেইন বিষয়বস্তু সেইখিনিয়ে ডিছকাছ কৰিছোঁ বাকী কেণ্ডিডেটসকলে তেওঁলোকে নিজৰ ফালৰ পৰা আৰু ইয়াৰ লগত জড়িত অন্যান্য বহু কথা জানিবলগীয়া থাকে সেইখিনি তেওঁলোকে অলপ নিজে চাই ল'ব আৰু যদি কিবা টপিক বুজাত অসুবিধা হৈছে বা তেওঁলোকে বিচাৰিব তেন্তে নিশ্চিতভাৱে মোক কমেণ্ট ছেকশ্যনত জনাব মই সেইখিনিও সোনকালে সমাধান কৰি দিবলৈ চেষ্টা কৰিম আৰু এই যিখিনি তথ্য এই তথ্যখিনি লোৱা হৈছে আমাৰ বিকাশপিডিয়াৰ পৰা এটা অনলাইন প্লেটফৰ্ম যিটো বহু ভাষাত পোৱা যায় আমাৰ বিভিন্ন ধৰণৰ ৰিজনেল লেংগুৱেজতো তেওঁলোকৰ আৰ্টিকেলবোৰ পোৱা যায় তাৰ পৰা লোৱা হৈছে লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম যিসকলে বিচাৰে তেওঁলোকে তাৰ পৰা এইখিনি গ্ৰহণ কৰিব পাৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ইয়াৰ পিছত আৰু আমি কেইটামান ইম্পৰ্টেণ্ট টপিকছ লৈ আহিছোঁ তাৰ ভিতৰত আমাৰ থাকিব এটা এন চি এফ অৰ্থাৎ নেশ্যন কাৰিকুলাম ফাৰ্মৱৰ্ক তাৰপিছত আমাৰ আৰ টিটো ইতিমধ্যে গ'ল তাৰপিছত আমাৰ বিভিন্ন ধৰণৰ যিবোৰ আমাৰ ৰিচনেল যিবিলাক কমিশ্যন আছে কোঠাৰী আয়োগ হওক ৰাধাকৃষ্ণ আয়োগ হওক সেইবোৰৰ বিষয়েও আমি ইয়াত লৈ আহিম কাৰণ এই গোটেইখিনি বস্তু আমাৰ জেনেৰেল নলেজৰ ভিতৰত সোমাই পৰিব আৰু মেক্সিমাম জেনেৰেল নলেজৰ কুৱেশ্যন এইখিনি ক্ষেত্ৰৰ পৰাই আহিব গতিকে আশা ৰাখিম ভিডিঅ'টো সকলোবোৰ হেল্পফুল হ'ব যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্টটো ছেভ